এয়া আকাশবাণী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো যদুমণি শইকীয়াই। এতিয়া প্ৰধান বাতৰিসমূহ। ৰাজস্থানৰ জয়পুৰত আজি জি টুৱেণ্টিৰ বাণিজ্য আৰু বিনিয়োগ কাৰ্যসূচী গোটৰ চতুৰ্থ তথা চূড়ান্ত বৈঠক। ৰাজ্যৰ ষ্টাৰ্টআপসমূহৰ লগত জড়িত উদ্যমীসকলৰ উদ্ভাৱনী কৌশল আৰু প্ৰতিভাৰ বিকাশৰ উদ্দেশ্যে ৰাজ্য চৰকাৰৰ উদ্যোগত পৰহিলৈ পৰা অসম ষ্টাৰ্টআপ মহোৎসৱ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ চাৰিদিনীয়া ভ্ৰমণসূচীৰে কাইলৈ আফ্ৰিকা আৰু গ্ৰীচ ভ্ৰমণ। ৰাজ্যৰ বিভিন্ন স্থানত আইফ্লুৰ প্ৰাদুৰ্ভাৱ। ঠায়ে ঠায়ে প্ৰশাসনৰ সজাগতাৰ ব্যৱস্থা গ্ৰহণ। আৰু ডুৰাণ্ড কাপ ফুটবল প্ৰতিযোগিতাত আজি কেৰালা ব্লাষ্টাৰ্ছ এফ চি ভাৰতীয় বায়ুসেনা দলৰ মুখামুখি। আন এখন খেলত ভাৰতীয় সেনাৰ দল ৰাজস্থান ইউনাইটেড এফ চিৰ বিৰুদ্ধে অৱতীৰ্ণ। এতিয়া শুনক বিতং বাতৰি। জয়পুৰত আজি জি টুৱেণ্টিৰ বাণিজ্য আৰু বিনিয়োগ কাৰ্যকৰী গোটৰ চতুৰ্থ তথা চূড়ান্ত বৈঠক অনুষ্ঠিত হ'ব। এই বৈঠকৰ পাছত অহা 24 আৰু 25 আগষ্টত জয়পুৰত বাণিজ্য আৰু বিনিয়োগ গোটৰ মন্ত্ৰী পৰ্যায়ৰ বৈঠক অনুষ্ঠিত হ'ব। দুয়োখন বৈঠকতে জি টুৱেণ্টিৰ সদস্য ৰাষ্ট্ৰ, আমন্ত্ৰিত ৰাষ্ট্ৰসমূহৰ বাণিজ্য মন্ত্ৰী আৰু সচিব, আঞ্চলিক গোটসমূহৰ মুৰববী তথা আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ প্ৰতিনিধিকে ধৰি 300গৰাকীৰো অধিক প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব। বৰজাৰস্থিত গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত ডিজিটেল সেৱাযাত্ৰা আনুষ্ঠানিকভাৱে আৰম্ভ হৈছে। ৰাজ্যৰ পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কালি অসামৰিক বিমান সেৱাৰ বিষয়া ৰাজীৱ বাঞ্চাল আৰু বিমানবন্দৰৰ মুখ্য বিষয়া উৎপল বৰুৱাৰ উপস্থিতিত এই সেৱাৰ শুভাৰম্ভ কৰে। ডিজি যাত্ৰা হিচাপে পৰিচিত এই সেৱা আৰম্ভ হোৱাৰ লগে লগে এতিয়াৰ পৰা যাত্ৰীৰ বিমানবন্দৰত অপেক্ষাৰ সময় যথেষ্ট হ্ৰাস হ'ব। এই সন্দৰ্ভত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কয় যে পূৰ্বে যাত্ৰীয়ে বিমানবন্দৰত প্ৰৱেশ কৰাৰ পৰা বিমানত উঠালৈকে বহু আনুষ্ঠানিকতা পূৰণ কৰাৰ উপৰি দীঘলীয়া সময়ৰ বাবে অপেক্ষা কৰিব লাগিছিল, কিন্তু এতিয়াৰে পৰা এই অসুবিধা নাথাকে। এতিয়াৰে পৰা যাত্ৰীৰ মুখমণ্ডল চিনাক্ত কৰাৰ প্ৰযুক্তি ব্যৱহাৰ কৰা হৈছে আৰু ইয়াক আধাৰৰ সৈতে সংযুক্ত কৰা হৈছে। ডিজি যাত্ৰা ব্যৱহাৰ কৰাৰ বাবে বিমানবন্দৰৰ প্ৰৱেশদ্বাৰ স্বয়ংক্ৰিয়ভাৱে খোল খাব বুলিও মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। সমগ্ৰ ৰাজ্যতে চকুৰ ৰঙা পৰা ৰোগ বা আইফ্লুৰ প্ৰাদুৰ্ভাৱ দেখা গৈছে। ৰাজ্যৰ মূলতঃ ছাত্ৰ ছাত্ৰীসকলৰ এই ৰোগত অধিক আক্ৰান্ত হৈছে। এই ৰোগৰ প্ৰাদুৰ্ভাৱৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন জিলাত প্ৰশাসনে ৰোগবিধৰ প্ৰতিৰোধ আৰু প্ৰতিকাৰৰ সন্দৰ্ভত সজাগতা সভা, চকু পৰীক্ষা শিবিৰ, ৰোগৰ চিকিৎসাৰ বাবে প্ৰয়োজনীয় ঔষধ উপলব্ধ কৰা আদি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে। এই সন্দৰ্ভত আকাশবাণীৰে হোৱা এটি সাক্ষাৎকাৰত ৰাজ্যৰ বিশিষ্ট চকুৰোগ বিশেষজ্ঞ তথা নগাঁও চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ অধীক্ষক ডাঃ কবিন্দ্ৰনাথ শৰ্মাই জনসাধাৰণক সচেতন হ'বলৈ আহ্বান জনাইছে। ডাঃ শৰ্মাই কয় যে আইফ্লু বা কনজাংটিভাইটিছ এবিধ ভাইৰাছজনিত ৰোগ। বেক্টেৰিয়াৰ জৰিয়তেও এই ৰোগৰ সংক্ৰমণ হ'ব পাৰে। যদিও এই ৰোগ মাৰাত্মক নহয়, ই সহজে ইজনৰ পৰা সিজনলৈ সংক্ৰমিত হয়। সেয়ে সংক্ৰমিত ব্যক্তিজনে ব্যৱহাৰ কৰা সামগ্ৰী, ৰুমাল আদি আন লোকে ব্যৱহাৰ কৰিব নালাগে আৰু ঘনে ঘনে চকু স্পৰ্শ কৰাৰ পৰা বিৰত থাকিব লাগে। চকু খজুৱালে হাত ধুব লাগে। সংক্ৰমিত ব্যক্তিয়ে যথাসম্ভৱ জনসমাগমৰ পৰা আঁতৰি থাকিব লাগে। সংক্ৰমণ দেখা পালে চিকিৎসকৰ পৰামৰ্শ লোৱাটো অত্যন্ত জৰুৰী বুলি তেওঁ উল্লেখ কৰে। এই ৰোগক লৈ সচেতন নহ'লে কেতিয়াবা সংক্ৰমণ অধিক হৈ কৰ্ণিয়া পৰ্যন্ত বিয়পি পৰি চকুৰ দৃষ্টিশক্তি পৰ্যন্ত হেৰুৱাব লগাৰ সম্ভাৱনাও নোহোৱা নহয় বুলি ডাক্তৰ শৰ্মাই কয়। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৰ অভিলাষী চন্দ্ৰযান অহা বুধবাৰে সন্ধিয়া প্ৰায় 6:04 চন্দ্ৰৰ দক্ষিণ মেৰুত মসৃণ অৱতৰণ কৰাৰ সম্ভাৱনা আছে। এই ঐতিহাসিক ঘটনা দেশৰ জনসাধাৰণে পৰহিলৈ বিয়লি 5:27 পৰা পোনপটীয়াকৈ ইছৰোৰ ৱেবছাইট, সংস্থাটোৰ ইউটিউব চেনেল, ইছৰোৰ ফেচবুক পেজ আৰু ডিডি নেচনেলত প্ৰত্যক্ষ কৰিব পাৰিব। ইয়াৰ আগেয়ে কালি পুৱাৰ ভাগত চন্দ্ৰযান 3ৰ বিক্ৰম আৰু প্ৰজ্ঞান সংলগ্ন লেণ্ডাৰ মডিউলটোৱে সফলতাৰে দ্বিতীয় আৰু অন্তিমবাৰৰ বাবে গতিবেগ হ্ৰাস কৰি চন্দ্ৰৰ নিচেই কাষ চাপিছে। এই অভিযান সফল হোৱাৰ লগে লগে ভাৰত চন্দ্ৰৰ দক্ষিণ মেৰুত মসৃণ অৱতৰণ কৰা প্ৰথমখন ৰাষ্ট্ৰ হিচাপে পৰিগণিত হ'ব। ৰাজ্যখনৰ ষ্টাৰ্টআপসমূহক এখন মঞ্চ প্ৰদানৰ লগতে ইয়াৰ সৈতে জড়িত উদ্যমীসকলৰ উদ্ভাৱনী কৌশল আৰু প্ৰতিভাৰ বিকাশৰ দ্বাৰা উৎসাহিত কৰাৰ উদ্দেশ্যে পৰহিলৈৰ পৰা 3দিনীয়া কাৰ্যসূচীৰে অসম ষ্টাৰ্টআপ মহোৎসৱ 2023 অনুষ্ঠিত হ'ব। ইয়াৰ দ্বাৰা ষ্টাৰ্টআপসমূহে উৎপাদন কৰা সামগ্ৰী আৰু সেৱাসমূহক বজাৰৰ সুবিধা দিয়াৰ চেষ্টা কৰা হ'ব। উদ্যোগ, বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠান বিভাগৰ মন্ত্ৰী বিমল বৰাই কালি এই বিষয়ে প্ৰকাশ কৰি ষ্টাৰ্টআপ উদ্যমী, বিনিয়োগকাৰী, তত্বাৱধায়ক আৰু উদ্যোগীসকলক এই অনুষ্ঠানত অংশ ল'বলৈ আহ্বান জনায়। তেওঁ কয় যে ইয়াৰ দ্বাৰাই অসমৰ ব্যৱসায় ক্ষেত্ৰৰ ভৱিষ্যত নিৰ্ণয় হোৱাৰ লগতে ষ্টাৰ্টআপ ব্যৱস্থাৰ দ্বাৰা ৰাজ্যখনৰ অৰ্থনৈতিক বিকাশো সুনিশ্চিত হ'ব।
মন্ত্ৰীগৰাকীয়ে কয় যে ৰাজ্যখনত হিচৰুটি হৈ থকা সকলো ষ্টাৰ্টআপক একত্ৰিত কৰি তেওঁলোকৰ কাৰ্যকলাপ উৎপাদিত সামগ্ৰীৰ বিপণন আদি যাতে সহজলভ্য কৰিব পৰা যায় সেই দিশটোৰ প্ৰতি মহোৎসৱত গুৰুত্ব আৰোপ কৰা হ'ব। অসম ষ্টাৰ্টআপে আত্মনিৰ্ভৰ ভাৰত অভিযানক প্ৰতিফলিত কৰি আমাৰ উন্নয়নৰ যাত্ৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে বুলি তেওঁ উল্লেখ কৰে। মন্ত্ৰী শ্ৰীবৰাই কয় যে প্ৰযুক্তিবিদ্যাৰে পৰিচালিত আজিৰ সমাজত উদ্ভাৱনী শক্তিৰ অগ্ৰণী ভূমিকা আছে। বিশ্বৰ বিভিন্ন বজাৰত সমাদৰ লাভ কৰিব পৰাকৈ আমাৰ থলুৱা সামগ্ৰীসমূহৰ সৈতে উদ্ভাৱনী চিন্তাৰ সংযোজন ঘটাবলৈ যুৱ প্ৰজন্মৰ অংশগ্ৰহণ অতিকৈ প্ৰয়োজন বুলিও তেওঁ মন্তব্য কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে চাৰিদিনীয়া ভ্ৰমণসূচীৰে কাইলৈ দক্ষিণ আফ্ৰিকা আৰু গ্ৰীচলৈ যাব। ভ্ৰমণকালত তেওঁ পঞ্চদশ ব্ৰিক্ছ সমাৰোহত অংশগ্ৰহণ কৰিব। প্ৰধানমন্ত্ৰীয়ে তিনিদিন দক্ষিণ আফ্ৰিকাৰ জোহান্সবাৰ্গত থাকিব। উল্লেখযোগ্য যে 2019 বৰ্ষৰ পাছত এইবাৰ প্ৰথম ব্ৰিক্ছ সমাৰোহত প্ৰধানমন্ত্ৰীগৰাকী সোঁশৰীৰে অনুষ্ঠিত হৈছে। দক্ষিণ আফ্ৰিকা ভ্ৰমণৰ পাছত প্ৰধানমন্ত্ৰী শ্ৰীমোদী গ্ৰীচলৈ ৰাওনা হ'ব। তাত তেওঁ গ্ৰীচৰ প্ৰধানমন্ত্ৰী কিৰিয়াকোছ মিডোছাটাকেজক সাক্ষাৎ কৰিব। নগাঁৱৰ কচুৱা আৰক্ষীয়ে অভিযান চলাই যোৱা নিশা তিনিটা নিচাযুক্ত দ্ৰব্য সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰে। গোপন সূত্ৰৰ পমখেদি আৰক্ষীৰ দলটোৱে নিশা কচুৱাৰ গেৰজাই পামৰ পৰা দুই মহিলাসহ মুঠ তিনি সৰবৰাহকাৰীক হেৰইনসহ গ্ৰেপ্তাৰ কৰে। ধৃত সৰবৰাহকাৰীকেইটা হৈছে আলি টাঙনিৰ আব্দুল মালিক, ছাজেদা খাতুন আৰু কুলচুমা খাতুন। সৰবৰাহকাৰীকেইটাৰ পৰা আঠটা চাবোনৰ বাকচসহ 120 গ্ৰাম হেৰইন জব্দ কৰে। ইফালে ৰঙিয়াতো আৰক্ষীয়ে যোৱা নিশা অভিযান চলাই উদিয়ানাৰ মুন আলীৰ ঘৰত 13 গ্ৰাম হেৰইনসহ এশটা প্লাষ্টিকৰ কণ্টেইনাৰ জব্দ কৰে। এই সন্দৰ্ভত মুন আলীক আটক কৰি আৰক্ষীয়ে অধিক তথ্যৰ বাবে জেৰা অব্যাহত ৰাখিছে। উল্লেখযোগ্য যে ড্ৰাগছ মাফিয়া মুন আলীৰ সন্ধানত দীৰ্ঘদিন ধৰি আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছিল। গুৱাহাটীতো যোৰাবাদ আৰক্ষীয়ে নিশা গোপন সূত্ৰৰ পমখেদি এটা নিচাযুক্ত দ্ৰব্যৰ ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰে। ধৃত ব্যৱসায়ীটোৰ নাম ৰফিকুল আলী বুলি জানিব পৰা গৈছে। আপোনালোকে পুৱাৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণীৰ পৰা। ৰাজ্যৰ স্বাস্থ্য বিভাগে অহা ছেপ্টেম্বৰৰ পৰা ৰাজ্যখনত প্ৰাপ্তবয়স্ক লোকৰ বাবে জাপানীজ এনকেফেলাইটিছ ৰোগৰ প্ৰতিষেধক প্ৰদানৰ কাৰ্যসূচী ৰূপায়ণ কৰিব। স্বাস্থ্য মন্ত্ৰালয় আৰু ৰাজ্যৰ স্বাস্থ্য বিভাগৰ পৰিকল্পনামৰ্মে এই অভিযান ৰূপায়ণ কৰিবলৈ লোৱা হৈছে। ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ কাৰ্যবাহী সঞ্চালক ডাঃ মনোজ চৌধুৰীয়ে আকাশবাণীৰ আগত এই কথা প্ৰকাশ কৰি কয় যে এই ৰোগ নিয়ন্ত্ৰণ আৰু প্ৰতিৰোধৰ বাবে স্বাস্থ্য বিভাগে বিহিত ব্যৱস্থা গ্ৰহণ কৰিছে। ইপিনে ৰাজ্যখনত জাপানীজ এনকেফেলাইটিছৰ লগতে ডেংগী ৰোগৰ ব্যাপক সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি স্বাস্থ্য বিভাগে প্ৰতিখন জিলাতে কাৰ্যকৰী পদক্ষেপ গ্ৰহণ কৰিছে। উল্লেখযোগ্য যে নগাঁও জিলাৰ জুৰিয়াত 8জনকৈ লোক জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হোৱাৰ বিপৰীতে 3জন লোকৰ এই ৰোগত মৃত্যু ঘটিছে। আনহাতে জিলাখনৰ কামপুৰতো 2জনকৈ লোকৰ জাপানীজ এনকেফেলাইটিছত প্ৰাণহানি হৈছে। ৰাজ্যৰ অন্যান্য প্ৰান্ততো এই ৰোগৰ দ্ৰুত সংক্ৰমণৰ তথ্য পোৱা গৈছে। ৰাজ্যজুৰি 400+ লোক এই ৰোগত আক্ৰান্ত হোৱাৰ বিপৰীতে 20জনতকৈও অধিক লোক মৃত্যুমুখত পৰিছে। ইপিনে ৰাজ্যৰ কেইবাখনো জিলাত ডেংগী ৰোগৰ দ্ৰুত সংক্ৰমণৰ তথ্য পোৱা গৈছে। এই পৰ্যন্ত ৰাজ্যৰ 3,000+ লোক ডেংগীত আক্ৰান্ত হৈ চিকিৎসাধীন অৱস্থাত আছে। পাহাৰীয়া জিলা কাৰ্বি আংলঙতে 2,000+ লোক এই ৰোগত আক্ৰান্ত হৈছে। অৱশ্যে জিলা স্বাস্থ্য বিভাগে কঠোৰ ব্যৱস্থা হাতত লোৱাৰ পাছত যোৱা 48 ঘণ্টাত কোনো লোকৰ প্ৰাণহানি হোৱাৰ বাতৰি অহা নাই। উল্লেখযোগ্য যে জিলাখনৰ সদৰ ডিফুত এই ৰোগত আক্ৰান্ত হৈ ইতিমধ্যে 4জন লোকৰ প্ৰাণহানি হৈছে। জাপানীজ এনকেফেলাইটিছ আৰু ডেংগীৰ সংক্ৰমণৰ প্ৰতিৰোধৰ বাবে স্বাস্থ্য বিভাগে জনসাধাৰণৰ মাজত সজাগতা অনাৰ উদ্দেশ্যে বিভিন্ন কাৰ্যপন্থা হাতত লৈছে। স্বাস্থ্য বিভাগে ঠায়ে ঠায়ে ফগিঙৰো ব্যৱস্থা কৰিছে। আনহাতে জনসাধাৰণকো মহৰ কামোৰৰ পৰা সুৰক্ষিত হৈ থাকিবলৈ, ঘৰৰ চৌদিশে পানী জমা হবলৈ নিদিয়া, শোৱাৰ সময়ত আঁঠুৱা ব্যৱহাৰ কৰা, শৰীৰ ঢাক খোৱাকৈ কাপোৰ পৰিধান কৰা, মহ প্ৰতিৰোধী বৈদ্যুতিক মেট, ধূপ ধূনা, কইল ইত্যাদি ব্যৱহাৰ কৰাৰ দৰে বিভিন্ন নিৰ্দেশনা জাৰি কৰিছে। নাগালেণ্ডৰ কহিমাত স্থাপন কৰা ৰাজ্যৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় নাগালেণ্ড চিকিৎসা বিজ্ঞান আৰু গৱেষণা প্ৰতিষ্ঠান চমুকৈ NIMSRত চিকিৎসা বিজ্ঞানৰ MBBSৰ পাঠ্যক্ৰম অহা মাহৰ প্ৰথম সপ্তাহত আৰম্ভ হ'ব। ৰাষ্ট্ৰীয় চিকিৎসা আয়োগে শ্ৰেণীসমূহ আৰম্ভ হোৱাৰ তাৰিখ শীঘ্ৰেই ঘোষণা কৰিব বুলি প্ৰতিষ্ঠানটোৰ অধ্যক্ষই প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে NIMSৰ প্ৰথমটো বৰ্ষত নাগালেণ্ডৰ 85গৰাকী শিক্ষাৰ্থী আৰু সৰ্বভাৰতীয় কোটাৰ 15খন আসনৰ শিক্ষাৰ্থীয়ে নামভৰ্তি কৰিব। প্ৰতিষ্ঠানখনৰ প্ৰথমটো বৰ্ষৰ 100খন আসনৰ বাবে শিক্ষাৰ্থীসকলৰ নামভৰ্তি প্ৰক্ৰিয়া কালিৰে পৰা আৰম্ভ হৈছে আৰু এই প্ৰক্ৰিয়া অহা 28 আগষ্টলৈ অব্যাহত থাকিব।
ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ সভাপতি মল্লিকাৰ্জুন খৰ্গে কালি দলৰ প্ৰধান নীতি নিৰ্ধাৰণ সমিতিখন গঠন কৰে। এই সমিতিখনত 39 সদস্য, 18 স্থায়ী আমন্ত্ৰিত সদস্য, 9 বিশেষ আমন্ত্ৰিত সদস্য, পদেন সদস্য আৰু ভাৰপ্ৰাপ্ত সদস্য অন্তৰ্ভুক্ত হৈছে। সমিতিত দলৰ সভাপতি শ্ৰী খাৰ্গেৰ লগতে দলৰ নেত্ৰী ছোনিয়া গান্ধী, প্ৰাক্তন প্ৰধানমন্ত্ৰী তথা দলৰ জ্যেষ্ঠ নেতা ডঃ মনমোহন সিং, ৰাহুল গান্ধী, অধীৰ ৰঞ্জন চৌধুৰী, এ কে এণ্টনী, অম্বিকা সোণী, প্ৰিয়ংকা গান্ধী ৱাদ্ৰাকে ধৰি 30 কাৰ্যবাহী সদস্য অন্তৰ্ভুক্ত হৈছে। আনহাতে সাধাৰণ সম্পাদকৰ তালিকাত অসমৰ সাংসদ গৌৰৱ গগৈকে ধৰি মুঠ 9 দলীয় সদস্যক অন্তৰ্ভুক্ত কৰা হৈছে। ইপিনে স্থায়ী আমন্ত্ৰিত সদস্যৰ তালিকাত বীৰাপ্পা মৈলী, হৰিশ ৰাৱত, পৱন কুমাৰ বাঞ্চালৰ লগতে 18 সদস্যই স্থান লাভ কৰিছে। উল্লেখযোগ্য যে প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ জয়ন্তী উপলক্ষে কালিৰ দিনটোতে কংগ্ৰেছ দলে ইয়াৰ নীতি নিৰ্ধাৰণ সমিতিৰ নতুন সদস্যসকলৰ নাম ঘোষণা কৰে। উত্তৰ প্ৰদেশৰ বাৰাণসীত চাৰিদিনীয়াকৈ অনুষ্ঠিত Y20 শীৰ্ষ সন্মিলন 2023 কালি সামৰণি পৰে। G20 অধীনত যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰালয়ে এই সন্মিলনৰ আয়োজন কৰিছিল। বৈঠকৰ সময়ত Y20 সংকল্প পত্ৰ চূড়ান্তকৰণৰ বাবে চিনাক্ত কৰা 5 বিষয়বস্তু যেনে উদ্যোগ, উদ্ভাৱন আৰু একবিংশ শতিকাৰ দক্ষতা, শান্তি স্থাপন আৰু মীমাংসা, গণতন্ত্ৰ আৰু শাসনত যুৱ সমাজ তথা জলবায়ু পৰিৱৰ্তন আৰু দুৰ্যোগৰ আশংকা হ্ৰাস ইত্যাদি সন্দৰ্ভত অংশগ্ৰহণকাৰী আন্তঃৰাষ্ট্ৰীয় প্ৰতিনিধিসকলৰ মাজত আলোচনা অনুষ্ঠিত হয়। বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰক মহাপুৰুষ হৰিদেৱৰ আজি 598 সংখ্যক আবিৰ্ভাৱ তিথি। গুৰুজনে স্থাপন কৰা আদিসত্ৰ বৰপেটা জিলাৰ বহৰী সত্ৰত বিস্তৃত কাৰ্যসূচীৰে আবিৰ্ভাৱ তিথি মহোৎসৱ পালন কৰা হ'ব। কাৰ্যসূচীৰ অংশ হিচাপে ভাগৱত ভ্ৰমণ, সত্ৰৰ আই আৰু ভকতসকলৰ নাম প্ৰসংগৰ লগতে গুৰুচৰিত পাঠ আৰু ৰাজহুৱা নাম কীৰ্তন অনুষ্ঠিত হ'ব। বিয়লি ধৰ্মালোচনা সভা অনুষ্ঠিত হ'ব। সৰুক্ষেত্ৰৰ হৰিদেৱ প্ৰচাৰ সমিতিয়ে আজিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে সৰুক্ষেত্ৰীৰ বানিয়াকুচি সত্ৰত মহাপুৰুষ হৰিদেৱৰ আবিৰ্ভাৱ তিথি মহোৎসৱ পালনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে। ভাৰতীয় সামৰিক বাহিনীয়ে আয়োজন কৰা ডুৰাণ্ড কাপ ফুটবল প্ৰতিযোগিতাৰ আজি অনুষ্ঠিত হ'বলগীয়া 2 খেলৰ প্ৰথমখনত ISL দল কেৰেলা ব্লাষ্টাৰ্ছ FC ভাৰতীয় বায়ুসেনাৰ ফুটবল দলৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। আনহাতে কোকৰাঝাৰ ছাই ষ্টেডিয়ামত হ'বলগীয়া 2 খেলত ভাৰতীয় সেনাৰ দলটো ৰাজস্থান ইউনাইটেড FCৰ মুখামুখি হ'ব। প্ৰতিযোগিতাৰ কালি গুৱাহাটীৰ সৰুসজাই ক্ৰীড়া প্ৰকল্পৰ ইণ্ডিয়া গান্ধী এথলেটিক্স ষ্টেডিয়ামত অনুষ্ঠিত গ্ৰুপ ডিৰ অন্তিমখন খেলত নৰ্থ ইষ্ট ইউনাইটেডে জম্মু আৰু কাশ্মীৰৰ ডাউনটাউন হিৰোজ FCক 3-1 ব্যৱধানত পৰাস্ত কৰে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰধান বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন। আগবঢ়াইছে পৰিস্মিতা দিহিঙীয়াই। লোকসভা নিৰ্বাচনলৈ সাজু হোৱাৰ সময়তে বিজেপিৰ নগাঁৱৰ প্ৰাক্তন সাংসদ ৰাজেন গোহাঁইক অমিত শ্বাহে দিল্লীলৈ তলব কৰাৰ এটা বাতৰি দৈনিক জনমভূমি কাকতে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। বাতৰিটো আজি প্ৰকাশিত প্ৰায়কেইখন কাকতে ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাত স্থান দিছে। ইফালে শশী থাৰুৰ, শচীন পাইলটৰ অন্তৰ্ভুক্তিৰে গঠন কৰা কংগ্ৰেছৰ শীৰ্ষ নীতি নিৰ্ধাৰণ কমিটিত লোকসভাৰ বিৰোধীৰ উপদলপতি হিচাপে গৌৰৱ গগৈক দায়িত্ব অৰ্পণৰ বাতৰিটো অসমীয়া খবৰ কাকতে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। অসমীয়া প্ৰতিদিন কাকতে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগে ৰাজ্যৰ 19 জিলাৰ 47 অঞ্চলক গাঁৱৰ পৰা নগৰ কৰাৰ প্ৰস্তাৱেৰে জিলা আয়ুক্তসকলক তথ্য পাতি দাখিলৰ নিৰ্দেশনাৰে অধিসূচনা জাৰি কৰাৰ বাতৰিটো মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। নগা বিদ্ৰোহী সংগঠন NACNৰ সৈতে আজি গৃহ মন্ত্ৰালয়ে এখন বৈঠকত মিলিত হোৱাৰ আন এটা বাতৰি আমাৰ অসম কাকতে আজি মুইভাৰে বৈঠক আলফা নেতৃত্ব নীৰৱ শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। ৰাছিয়াৰ মহাকাশযান Luna 25 চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰাৰ পূৰ্বেই ভাগি পৰাৰ বাতৰিটো আজি প্ৰকাশিত প্ৰায়কেইখন কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। বাতৰিটো নিয়মীয়া বাৰ্তা কাকতে মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰাৰ লগতে দৈনিক অগ্ৰদূত কাকতে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। আনহাতে চন্দ্ৰযান 3 অহা 23 আগষ্টত চন্দ্ৰত মক্ৰিন অৱতৰণ কৰিবলগীয়া আন এটা বাতৰি দি আছাম ট্ৰিবিউন কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। দ্য চেণ্টিনেল কাকতে মুখ্যমন্ত্ৰী স্বনিয়োজন অভিযানৰ অধীনত ৰাজ্য চৰকাৰে 1,00,000 যুৱক যুৱতীক শ্ৰম নিয়োগৰ বাবে 2,00,000 প্ৰদান কৰাৰ এটা বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে বিশিষ্ট চিত্ৰশিল্পী সংগঠক কিৰণ শংকৰ ৰয়ৰ বিয়োগৰ বাতৰিটো প্ৰথম পৃষ্ঠাত স্থান দিছে। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। ধন্যবাদ পৰিস্মিতা। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰ এবাৰ পঢ়ি দিছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 4-দিনীয়া ভ্ৰমণসূচীৰে কাইলৈ দক্ষিণ আফ্ৰিকা আৰু গ্ৰীচ ভ্ৰমণ। ৰাজস্থানৰ জয়পুৰত আজি G20ৰ বাণিজ্য আৰু বিনিয়োগ কাৰ্যকৰী গোটৰ 4th তথা চূড়ান্ত বৈঠক। ৰাজ্যৰ ষ্টাৰ্টআপসমূহৰ লগত জড়িত উদ্যমীসকলৰ উদ্ভাৱনী কৌশল আৰু প্ৰতিভাৰ বিকাশৰ উদ্দেশ্যে ৰাজ্য চৰকাৰৰ উদ্যোগত পৰহিলৈ পৰা অসম ষ্টাৰ্টআপ মহোৎসৱ আৰু ডুৰাণ্ড কাপ ফুটবল প্ৰতিযোগিতাৰ আজি কেৰেলা ব্লাষ্টাৰ্ছ FC ভাৰতীয় বায়ুসেনা দলৰ মুখামুখি। আমাৰ এতিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।
Thank you.